ৰ'ব আপুনি অকণমান চাই দিয়কচোন মোৰ ৰাইজে দেখা নাই এই অঞ্চলৰ কাৰণে মই বহুত কিবা কিবি কৰিম বুলি ভাবিছোঁ ঠিক তেনেকৈ আজি আহি আপোনালোকৰ মাজত উপস্থিত হৈছোঁহি মই আপোনালোকৰে নেতা মোৰ জয় আপোনালোকৰ জয় গতিকে আকৌ এবাৰ মোক জয়যুক্ত কৰক জয় হ'লে মই আপোনালোকৰ সকলো সমস্যা সমাধান কৰি দিম বুলি প্ৰতিশ্ৰুতি দিলোঁ মই মানুহটো মিছলীয়া নহয় মই এই গাঁৱৰ কাৰণে তলে তলে কটকী কৰিছোঁ মই নিজেই নাজানো কৰিলেহে মনত পৰিব এতিয়া আৰু মই বহুত কাম কৰিম ৰাইজ কটকী কিমান যে তলে তলে মই কৰি আছোঁ মই নিজেই নাজানো এতিয়া আৰু মই বহুত বেলেগ বেলেগ কাম কৰিম বুলি ভাবিছোঁ ঘৰ ভাঙি হাবিত ৰাখিব এইবাৰ ইলেকশ্যনত জিকাৰ লগে লগে আপোনালোকৰ গাঁৱৰ ৰাস্তা পদূলিবোৰ একেবাৰে পকা কৰি দিম ইয়াত গাড়ী নচলিলেও ৰাইজ এৰোপ্লেন চলাৰ ব্যৱস্থাটো মই কৰিছোঁ আৰু গাঁৱৰ খানা চাউলবোৰ আপোনাৰ মই ইয়াত প্ৰতি ঘৰে প্ৰতি চাউল ফিটিং কৰি দিম ইয়াত তাৰ এটা ব্যৱস্থা কৰি দিম বুলি ৰাইজক ভাবিছোঁ সেইটো কি ৰাইজ ইয়াত এখন ট্ৰেইনৰ ব্যৱস্থা লগতে কৰি দিম আৰু এটা প্ৰতি ঘৰে এটা ফিটাৰী খন্দাই দিম লগতে ডেকা গাভৰুৱে প্ৰেম কৰিবৰ কাৰণে এই গাঁও ধাননি পথাৰত মই এটা ধুনীয়া সুন্দৰ পুৰণি বাগিচা মানে বনাই দিম বুলি মই আপোনালোকৰ আগত প্ৰতিশ্ৰুতি দিছোঁ যোৱাবাৰো আপুনি বহুত কিবা কিবি কৈছিলে কিন্তু এটাও নকৰিলে তাই আগৰ কথাবোৰ মনত নাথাকিবিচোন নাই যোৱা বছৰৰ কথা পাহৰি যা মই যোৱা বছৰ নতুন আছিলোঁ তোন মই এবাৰ সকলো কাম কৰি দিম এয়া হাতীবোৰৰ বছৰ নহ'লে মই পকা কথা দিছোঁ আৰু কি কি কৰিব হাতী ককাই এইবাৰ মই বিদেশলৈ গৈছিলোঁ হয় আমেৰিকালৈ গৈছিলোঁ মই যাওঁতে তাত মই 10টা বছৰৰ লগত এটা কথা পাতিলোঁ আন্তঃৰাষ্ট্ৰীয় বজাৰত কচু ঢেকীয়াৰ ইমানেইটো মূল্য বৃদ্ধি হৈছে গতিকে আমাৰ আজিৰ ডেকা গাভৰুসকলে অসমত কচু খেতি কৰা ভাল আৰু লগতে ঢেকীয়া এই বজাৰখন মই আন্তঃৰাষ্ট্ৰীয় বজাৰ মই সৰু আমেৰিকাত মই পাতি আহিছোঁ মই এইটো বিক্ৰী কৰাৰ ব্যৱস্থা কৰি থৈ আহিছোঁ আপোনালোকে সকলোৱে পাৰিলে কচু ঢেকীয়া খেতিয়ে কৰক ইয়াত ধান খেতি আৰু কৰিব নালাগে এই মন্ত্ৰী বাবু তোমাৰ ভাষণটো শুনি মোৰ কাণটো ফাটি গৈছে ৰে শকুন্তলা তই এনেকৈ নকবিচোন মোৰ মনটো বৰ সেমেকে পৰি যায় ৰাইজ এইবাৰ ভোটটো মোকে দিব দেই ভূত চচনাৰ পৰা কোনে আনিব মইতো নাযাওঁ মোৰতো বহুত আশা আছে দিম কেলে নিদিম এইডালক নিদিম আৰু কাক দিম ৰোমান্টিক ক'ৰ পৰা আহিলি এই চহৰৰ পৰা আহিলোঁ পাছে ইয়াত মিটিং কি হ'ল প্ৰথমে এনেকে পিছত এনেকে জানাই নহয় কি পালেহি এই যোৱাবাৰ যি কৈছিলে এইবাৰ তাকেই হৈছে বাবু ৰোমান্টিক তোমাক মিটিঙত দেখাই নাই তুমি ফেৰ আহো না তোমাক কতদিনে দেখাই নাই বাবু তুমি ক'ত আছিলা হে চহৰলৈ গৈছিলোঁ এই মিটিংখন পাতোঁতে তুমিতো গম পোৱা নাই চাগৈ এই নাই কোৱা এই ৰাইজক অলপ মোৰ কথা ক'বাচোন এই কৈ দিওঁ তেতিয়া দিয়া কৈ হে এতিয়া কৈ দিওঁ কোৱা আপোনাৰ মানে আতি কৰি কৈ দিওঁ আতিকি নকওঁ আহে বাবু তোমাক মই ইলেকশ্যনত মই উঠিছোঁ মই ইলেকশ্যনৰ কথাই ক'বলৈ দিছোঁ বুজাই কৈ দিম তাৰমানে বুজাই কৈ দিয়া অলপ ভালদৰে ক'ম অলপ তাৰমানে কৈ দিওঁ অলপ আপোনাৰ মানে মনত থকা কথাখিনি সকলোবিলাক নক'বা হে এই নক'বা মানে বুজি পালোঁ বাৰু মই কৈ দিওঁ তেতিয়াহ'লে কোৱা এই কৈ দিওঁ কোৱা একদম খাটাং দেই
তেতিয়াহ'লে ৰাইজ মানে কৈ দিওঁ আৰু আপোনালোক এখেতৰ মানে মনৰ কথাবোৰ মই অলপ জানো আগৰ পৰাও জানো মানে আগতেও বহুত দেখিছোঁ মানে এখেতৰ মনটো বৰ ডাঙৰ কামবিলাক কৰে নেকি তেনেকৈ ভোটটো এখেতকে দিব বুজিছে আচল কথাটো কৈ দিওঁ আৰু অকণমান ৰবাহে পাব সকলোবিলাক তেনেকৈ ৰাজহুৱা জেগাত নক'বাচোন নকওঁ মানে এই ইলেকশ্যনটোৰ কথা কোৱাহে ইলেকশ্যনটোৰ কথা কৈছোঁ ইলেকশ্যনটো মানে এই মন্ত্ৰী বিষয়লৈ মই অকণমান গায়ে শুনাই দিওঁ আপোনাৰ কথা গোৱা গোৱা গাই দিওঁ গোৱা মানে দুই এষাৰ ৰাইজেও বুজি পাব দিওঁ আৰু দেই মোৰ মতলব জানা কি হব খোজো ধনীতকৈ ধনী সুন্দৰ গান গায় তোমাক মই মানে এটা সাংস্কৃতিক বিভাগত চাকৰি এটা দি দিম হয় নেকি গতিকে তুমি মোৰ তালৈ আহিবাচোন ময়ো পাৰ্টিত যাম ৰাজনীতি চলাম ময়ো পাৰ্টিত যাম ইলেকশ্যন পতাম আৰে মন্ত্ৰী হ'বলৈ ৰাইজক পচলাম ময়ো পাৰ্টিত যাম ৰাজনীতি চলাম ময়ো পাৰ্টিত যাম ইলেকশ্যন পতাম আৰে মন্ত্ৰী হ'বলৈ ৰাইজক পচলাম ময়ো পাৰ্টিত যাম ৰাজনীতি চলাম বিজনেছত নাই তেনে মজা টকা নহ'লে ঘৰ চলিম কি 2 নম্বৰ ঠাণ্ডা আছে বহুত টকা পুলিচক ছটিয়াই বাছে নকি আহে মুস্পকাই বুল খাম চকীখন যেতিয়া পাম ময়ো পাৰ্টিত যাম ৰাজনীতি চলাম ময়ো পাৰ্টিত যাম ইলেকশ্যন পতাম আৰে মন্ত্ৰী হ'বলৈ ৰাইজক পচলাম ময়ো পাৰ্টিত যাম ৰাজনীতি চলাম অজুহাত দেখুৱাই দেশৰ নেওতা প্ৰহাই মিছা মিছা শপতবোৰ লম শুনাই ইটো কৰিম সিটো কৰিম আপোনাৰ দুখ মই বুজিম কান্দি হাঁহি পাব্লিকক বোলাম আহে বুটি পাবলৈ কি লোভ দেখাম ময়ো পাৰ্টিত ৰাজনীতি চলাম ময়ো পাৰ্টিত যাম ইলেকশ্যন পতাম আৰে মন্ত্ৰী হ'বলৈ ৰাইজক পচলাম ময়ো পাৰ্টিত যাম ৰাজনীতি চলাম ডাঙৰ দাদা ভিলেন সকল মোৰ হাতত ৰাখিম তলে তলে জাতি ভেজু যাম ৰুটি
কাপড়া মাকান দিম বস্তুৰে টিকি ঠাই দিম পেটুল কেৰাচিন পানী ভাও লগাম আহে হাই ফাই কথাৰে ইমান চাল চলাম ময়ো পাৰ্টিত যাম ৰাজনীতি চলাম ময়ো পাৰ্টিত যাম ইলেকশ্যন পতাম আৰে মন্ত্ৰী হ'বলৈ ৰাইজক পচলাম ময়ো পাৰ্টিত যাম ৰাজনীতি চলাম ময়ো পাৰ্টিত যাম ৰাজনীতি চলাম